যোৰহাট টাউনত মানে বহুতকেইখন স্কুলৰ ইউনিফৰ্মৰ দোকান আছে, কিছুমান দোকান এনেকুৱা আছে মানে প্ৰাইজৰ কোনো দৰ দামে নকয়, ফিক্স প্ৰাইজ বুলিয়ে কৈ দিয়ে। গতিকে ইয়ালৈ আহি এইটো কাৰণে ভাল লাগে যে দৰ দামটো অলপ হ'লেও কৰে, আৰু দৰ দামটো কৰিলে মানে ভাল লাগে কাষ্টমাৰে। এইজনী ক্লাছ ওৱানত, তুমি ক্লাছ ওৱানৰ নহয় জানো? অঁ এইটো যাম পা। যদি আপুনি যোৰহাট টাউনৰ পৰা স্কুলৰ ইউনিফৰ্ম কিনিবলৈ আহে, তেনেহ'লে যোৰহাট এইটি ৰোডৰ মাজত যিখন পুৰণা ফুড ব্ৰিজ আছে, সেই ফুড ব্ৰিজৰ কিনাৰত দেখিব সুজতা ইউনিফৰ্ম বুলি এখন দোকান আছে। সেই দোকানখনলৈ আপোনালোক যাব, তাতে প্ৰাইচবিলাকো খুব ৰিজনেবল আৰু ব্যৱহাৰ পাতিও খুব ভাল। বোলক মই ভিতৰলৈ গৈ আছোঁ আৰু আপোনালোকক দেখুৱাই দিওঁ, ভিডিঅ'টো চাই থাকক শেষলৈকে, নিশ্চয় সকলোবিলাক গম পাব। ভাতি ভালে আছা? একদম মজা, বঢ়িয়া। যোনটো কাপোৰ চোৱা কিমান ধুনীয়া, ধুনীয়াকৈ ফিটিঙো হৈ গৈছে। তো দেখুৱাই দিলোঁ আপোনালোকক দোকানখন এইখনেই। তো ইয়াতে আহিলে আপুনি ৰাজু ভাইটিক লগ পাব, ৰাজু ভাইটি এয়া বহুত ভাল ব্যৱহাৰ আৰু প্ৰাইচবিলাকো বহুত ৰিজনেবল হয়, একদম ৰিজনেবল পাব। আৰু মানে ইয়াতে মানে মই প্ৰায় আজি প্ৰথম এপ্ৰিল মাহৰ পৰা ইয়াৰ পৰা কাপোৰ নি আছোঁ, মানে যেতিয়া কেবিত তাই এডমিশ্যন দিলোঁ ইয়াৰ পৰাই নি আছোঁ। আৰু তোমালোকৰ ইয়াত চবৰে চব পাব, চব পাব, চব স্কুলৰ পাব, চব স্কুলৰ পোৱা যাব। আৰু কাপোৰো ভাল পাব, বস্তু ভাল পাব। অঁ কাপোৰটো নিলে ভালেই, মই এতিয়া ইউজ কৰি আছোঁ, ছোৱালী নিতিয়া দেখিলে আপোনালোকে যিটো কাপোৰ ল'লোঁ একদম ধুনীয়া, মানে কাপোৰযোৰ ধুনীয়া, জাম্পাৰ ল'লোঁ আৰু ঠাণ্ডাৰ কাৰণে পেণ্ট মোজা এইবিলাক মানে চব স্কুলৰ অল এভ্ৰিথিং বস্তু আইটেমেই তোমালোকে ৰাখে, চব ৰাখোঁ, চব ৰাখে। তো গতিকে ইয়ালৈকে আহিব, গতিকে ভিডিঅ'টো আপোনালোকক দেখুৱালোঁ, এইটো কাৰণে দেখুৱালোঁ যোৰহাট টাউনত মানে বহুতকেইখন স্কুলৰ ইউনিফৰ্মৰ দোকান আছে, কিছুমান দোকান এনেকুৱা আছে মানে প্ৰাইজৰ কোনো দৰ দামেই নকয়, ফিক্স প্ৰাইজ বুলিয়ে কৈ দিয়ে। গতিকে ইয়ালৈ আহি এইটো কাৰণেই ভাল লাগে যে দৰ দামটো অলপ হ'লেও কৰে, আৰু দৰ দামটো কৰিলে মানে ভাল লাগে কাষ্টমাৰে, কাপোৰ এটা বা বস্তু এটা নিবলৈ হ'লে দৰ দামটোত লাগে, দৰ দামটো লাগিলে অকণমান বেছিকেই কওক, লাগিলে কমকেই কওক, কিন্তু দৰ দামটো হ'লে মানে নিজৰ এটা ছেটিছফাই লাগে যে বস্তুটো লৈছোঁ মানে অকণমান ৰিজনেবল দামত পাইছোঁ। গতিকে এই ভাৰতীৰ ওচৰলৈ আহিছোঁ আৰু ইয়াতে কাপোৰ কানি ল'লোঁ, আপোনালোকক ভিডিঅ'টো দেখুৱাই দিলোঁ, আপোনালোকে আহিব দোকানখনলৈ, বহুত মানে ধুনীয়া ব্যৱহাৰ পাব আৰু দোকানৰ বস্তু চবেই আছে, প্ৰত্যেকখন স্কুলৰ পাব। গতিকে ইয়াতে ভিডিঅ'টো শেষ কৰি দিছোঁ, তো আপুনি কিবা ক'ব নেকি? বা হ'ব ন, ঠিক আছে, ৰাখিছোঁ, এতিয়া ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ, ৰাখিছোঁ, বাই বাই আৰু জয় আই অসম।